বন্ধুসকল আপোনালোকে কেনে আছে? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজিও মই আহিলোঁ আপোনালোকৰ মাজত আন এটা আনবক্সিং ভিডিঅ' লৈ। আৰু আজিৰ ভিডিঅ'ত মই এই দুটা প্ৰডাক্ট আনবক্সিং কৰি দেখুৱাম আৰু ইয়াৰ ভিতৰত কি কি আছে আপোনালোকক দেখুৱাই আছোঁ। তো হেল্ল' বন্ধুসকল, মোৰ নাম মালেক, মোৰ লগত আছে লিলি মাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু ইয়াৰ ভিতৰত কি কি প্ৰডাক্ট আছে আমি সকলোৱে মিলি চাওঁ। তো প্ৰথমতে মই এই প্ৰডাক্টটো আনবক্সিং কৰিম, মানে যিটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছোঁ মই সেইটো প্ৰথমতে আনবক্সিং কৰিম আৰু এইটো পিছত আনবক্সিং কৰিম। আৰু এইটো বহুত ভাল ডিজাইন হয়, আপোনালোকে এটা নতুনটো দেখা পাব। তো প্ৰথমতে মই এইটো আনবক্সিং কৰি আছোঁ আৰু কেঁচি দি এনেকৈ কাটি দিম। ফাৰ্ষ্ট কৰি অলপ কি আৰু কাটা কাটি এইবোৰ বাদ দিছোঁ মই আৰু ডাইৰেক্ট কাটি দিলোঁ, দি আছোঁ। আৰু এইটো ভাউচাৰ হয়, দাম কিমান লৈছে এইটো মই আপোনালোকক অলপ পিছত কৈ আছোঁ। প্ৰথমতে প্ৰডাক্টটো চাই লওঁ। ইয়াৰ ভিতৰত আৰু এটা আছে, মানে বহুত ভালকৈ পেক কৰি দিছে। আৰু এইটো হ'ল সেই প্ৰডাক্টটো, এইটোৰ নাম হ'ল বুল্ট লুপ, মানে এইটো এটা হেডফোন হয়, বুল্টৰ হেডফোন হয়। তো সকলোৱে এই প্ৰডাক্টটোৰ কথা ভালকৈ আছিল, সেইবাবে মই এই প্ৰডাক্টটো কিনিলোঁ। আপোনালোকে চাওক, বুল্ট লুপ। এইটো আমি খুলিম। প্ৰথমতে এটা সৰু প্লাষ্টিকৰ ভিতৰত কিবা কিবি আছে, মানে এইটো এটা ক্লিপ আছে এই টি চাৰ্টত লগাবলৈ। আৰু ইয়াতে এক্সট্ৰা দুটা ইয়াৰবাড দিছে। আৰু এইটো মই বাহিৰ কৰিলোঁ এতিয়া। আৰু এতিয়া মই এইটো ছিঙি দিম অলপ, আৰু তাৰপিছত এইটো টেষ্ট কৰিম কেনেকুৱা এইটো চাউণ্ড কোৱালিটি। ইয়াৰ বাবে মই এই মোবাইলটো ৰাখিছোঁ, এইটোৰ পৰা গান শুনিম। হেডফোনটো লগাই দিওঁ মই আৰু দুই চাইডটো লগাই দিম এইটো। মানে আৰু এটা কথা যে ইয়াতে আপোনালোকে তাৰটো অলপ মানে ৱায়াৰটো আপোনালোকে কম বেছি কৰিব পাৰিব। মই লগাই দি আছোঁ। এতিয়া গান শুনো মই। এতিয়া সেইটো আনবক্সিং কৰোঁ। এতিয়া মই আপোনালোকক ছেকেণ্ড বা দ্বিতীয় হেডফোনটো আনবক্সিং কৰি দেখুৱাম আৰু মই আপোনালোক দেখুৱাই আছোঁ। আৰু এইটো আপোনালোকে চাওক, ইয়াৰ ডিটেইলছ আছে, কিন্তু এইটো নন ব্ৰেণ্ডেড হেডফোন। ইয়াৰ কোনো ধৰণৰ ব্ৰেণ্ড নাই বা কোনো ব্ৰেণ্ডেড হেডফোন নহয় এইটো। মই তাৰপিছতো দেখুৱাই আছোঁ, কাৰণ এইটো অলপ ষ্টাইলিছ হয়, সেইবাবে মই আপোনালোকক দেখুৱাই আছোঁ এই হেডফোনটো। আৰু আপোনালোকে নিশ্চয় চাব পাৰিছে যে মই বক্সৰ ভিতৰৰ পৰা হেডফোনটো বাহিৰ কৰিলোঁ। আপোনালোকে নিশ্চয় চাব পাৰিছে যে এই হেডফোনটো বা এই নন ব্ৰেণ্ডেড হেডফোনটো অন্যান্য ব্ৰেণ্ডেড হেডফোনতকৈ বা অন্যান্য নৰ্মেল হেডফোনতকৈ বহুত বেলেগ, কাৰণ ইয়াৰ ফেচিলিটিবোৰ বেলেগ। আৰু এইটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে আৰু ক'ত লগাব লাগে মই আপোনালোকক কৈ আছোঁ এতিয়া। এইটো আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এইটো অলপ ষ্টাইলিছ হয়, কেনেকৈ লগাব লাগে মই দেখুৱাই আছোঁ। চাওক এইটো, আৰু এইটো এনেকৈ ধৰি এনেকৈ লগাব লাগিব, আৰু ইফালেও লগাব লাগিব। তো চাওক আপোনালোকে এবাৰ, আৰু ইয়াতে চাওক আপোনালোকে এবাৰ, এইটো ইফালে চাওক আপোনালোকে। তো নিশ্চয় চালে। আৰু এতিয়া এইটোৰো গান শুনিম আমি এতিয়া কেনেকুৱা। তো অলপ পিছত মই আপোনালোকক কৈ আছোঁ, মানে দুয়োটাৰে অলপ কি কৰিম। তো বন্ধুসকল, মই এই দুটা হেডফোন দি এটা গান শুনিছোঁ, মানে এটা গান এইটো হেডফোন দিও শুনিছোঁ আৰু সেইটো গানে এই হেডফোন দিও শুনিছোঁ। তো এতিয়া মই আপোনালোকক কৈ আছোঁ যে কোনটো ভাল আৰু কোনটো কেনেকুৱা। মানে এইটো যিটো বুল্টৰ হেডফোন হয়, সেইটো চাউণ্ড কোৱালিটি বহুত মজা। ইমান ষ্টাইলিছ নাই যদিও বহুত হেভি হয় আৰু বহুত মজা, মানে চাউণ্ড কোৱালিটি ইমানেই ভাল যে ক'ব নোৱাৰি, মানে বহুত ভাল হয়। আৰু এইটো অকল ষ্টাইলিছৰ বাবে ভাল আছে, কিন্তু ইমান চাউণ্ড কোৱালিটি মজা নাপাওঁ যিটো মজা মই সেই বুল্ট হেডফোনৰ জৰিয়তে পাইছোঁ। এইটো বহুত মজা হয় হেডফোনটো বুল্টৰ, আৰু এইটো কেৱল ষ্টাইলিছৰ বাবে বনাইছে আৰু লৈছে। আৰু মই এতিয়া আপোনাক কৈ আছোঁ যে কোনটো ল'ব আৰু এইটোৰ দাম কিমান আৰু এইটোৰ দাম কিমান, মানে এই বুল্টৰ ব্ৰেণ্ডেড হেডফোনৰ দাম কিমান আৰু এই নন ব্ৰেণ্ড হেডফোনটোৰ দাম কিমান। এই বুল্ট লুপ হেডফোনটোৰ দাম হ'ল 530 টকা, আৰু এইটোৰ দাম লৈছে 850 টকা মোৰ পৰা। কিন্তু দাম বেছি লৈছে এইটো, অকল ষ্টাইলিছৰ বাবে, ইমান কাম নাই। এইটো আপোনালোকে কেতিয়াও নিকিনিব। আৰু ব্ৰেণ্ড হ'লে কিনিব, এনেকুৱা যদি ব্ৰেণ্ডৰ হেডফোন থাকে তেতিয়াহ'লে আপোনালোকে কিনিব, কিন্তু এইটো আপোনালোকে কিনিব পাৰে, বহুত মজা। আৰু আপোনালোকে যদি কিনিব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম, আপোনালোকে তাৰ পৰা কিনিব পাৰে। বন্ধুসকল, আপোনালোকে এই আনবক্সিং ভিডিঅ'টো চালে কেনেকুৱা লাগিল ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰি জনাই দিব। আৰু আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল, আপোনালোকে এই চেনেলটো বা টেকনিকেল এনালাইচিছ চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈকে মই আপোনালোকৰ মাজৰ পৰা ইমানটা বিদায় লৈছোঁ, কিন্তু একেবাৰে বিদায় লোৱা নাই। আপোনালোকৰ সন্মুখত দেখা হ'ব আন এটা ভিডিঅ'তে। তো যেতিয়ালৈকে আপোনালোকে লিলি মাষ্টাৰৰ পৰৱৰ্তী ভিডিঅ' নাচাব, তেতিয়ালৈকে আপোনালোকে সকলোৱে ভাল থাকিব, সুস্থ থাকিব, সুখত থাকিব, আনন্দ থাকিব। আৰু এইখিনি কৈ মই লিলি মাষ্টাৰ আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। থেংক ইউ ছ' মাছ।